নমস্কাৰ, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আসাম ইউটিউব চেনেল। অলপ আগত মই এটা ভিডিঅ' পোষ্ট কৰিলোঁ য'ত নেকি ইণ্ডিয়া আৰু অষ্ট্ৰেলিয়াৰ মাজত হ'বলগীয়া ক্ৰিকেট বিশ্বকাপৰ মেচখনৰ বিষয়ে প্ৰিভিউ দিয়া হ'ল, আগৰীয়া বিশ্লেষণ দিয়া হ'ল। গতিকে আপোনালোকে সেইটো ভিডিঅ' এতিয়ালৈকে চোৱা নাই যদি চাব। চ' আৰু এটা ভাল খবৰ ওলাই আহিছে এছিয়ান গেমছৰ পৰা। আপোনালোকে জানে যে এছিয়ান গেমছত ভাৰতৰ দ্বিতীয় পৰ্যায়ৰ টীমটোৱে গৈ পেলাই খেলি আছে। আই পি এলৰ যিসকল ষ্টাৰ তেওঁলোকে খেলি আছিল আৰু সেই দলটোৱে পদক লাভ কৰিবলৈ সক্ষম হৈছে আৰু চিধাই নম্বৰ ওৱান হৈ পেলাই গ'ল্ড মেডেল লাভ কৰিবলৈ সক্ষম হৈছে। ফাইনেলত তেওঁলোকে আফগানিস্তানৰ লগত খেলিছিল আৰু খেলখন বৰষুণৰ কাৰণে হ'ব নোৱাৰিলে। বৰষুণৰ কাৰণে কেৱল মাত্ৰ 18.2 অভাৰৰ খেল হ'ল আৰু সেই সময়ছোৱাত আফগানিস্তানেহে বেটিং কৰিব পাৰিলে আৰু ভাৰতে এটা বলো বেটিং কৰিব নোৱাৰিলে। আৰু যিহেতু আমি যদি ক'বলৈ যাওঁ ভাৰতৰ ৰেংকিং ভাল, ৰেংকিংটোৰ ভিত্তিতে ভাৰতক সাধাৰণতে উইনাৰ দি দিয়া হ'ল, গ'ল্ড মেডেলটো দি দিয়া হ'ল আৰু আফগানিস্তানৰ যিটো দল আছিলে সেইটোও মান্তি হ'ল এইটো সিদ্ধান্তৰ ক্ষেত্ৰত। খেলখন হোৱা হ'লে ভাল লাগিলেহেঁতেন যদি ভাৰতে খেলখন সম্পূৰ্ণভাৱে হ'লহেঁতেন, ভাৰতেও বেটিং পালেহেঁতেন। যিহেতু 18 অভাৰ 2 বলত কেৱল মাত্ৰ 112 ৰানহে হৈছিলে আফগানিস্তানৰ দলটো 5 উইকেটৰ লোকচানত। ভাৰতীয় বলাৰৰ কথা ক'বলৈ গ'লে ভাল প্ৰদৰ্শনেই কৰিছিলে। আমি যদি ক'বলৈ যাওঁ অৰ্জদীপ সিঙে 3 অভাৰত 17 ৰান দি এটা, শিভম দুবে 1 অভাৰত 4 ৰান দি এটা আৰু শ্বাহবাজ আহমেদে 3 অভাৰ 2 বলত 28 ৰান দি এটা আৰু ৰবি বিষ্ণুয়ে 4 অভাৰত 12 ৰান দি এটা। গতিকে ক'বলৈ গ'লে বলিংটো যথেষ্ট ভাল হৈছে, বলিং বেয়া হোৱা নাই। 112 ৰান কৰিবলৈ সক্ষম হ'ল কেৱল 18 অভাৰ 2 বলত আৰু তো সেইফালে 1 অভাৰত 2 অভাৰকৈ কম বল বাকী আছিলে। তেনে অৱস্থাত তেওঁলোকে 130 হয়তো কৰিব নোৱাৰিলেহেঁতেন। হয়তো তেনেকুৱা অৱস্থাত মানে ভাৰতে জিকাটো প্ৰায় খাটাঙি আছিলে ভাৰতৰ যদি বেটাৰসকল আহিলেহেঁতেন নিশ্চিতভাৱে। ক্ৰিকেট 19টা খেল যদিও এইটো ভাৰতীয় টীমে মানে কৰিব পাৰিলেহেঁতেন বুলি বিশ্বাস এটা আছে। আৰু গোটেই টুৰ্ণামেণ্টটোত যদি চাই আপোনালোকে প্ৰথমখন খেলত নেপালক হৰুৱাই আহিছিলে, তাৰপাছত ইয়াৰ আমি দেখিলোঁ যে ছেমিফাইনেলত বাংলাদেশক হৰুৱালে আৰু আনবিটেন থাকিলে। আৰু সিফালে যদি আমি ক'বলৈ যাওঁ যিটো ছিলভাৰ পদকটো লাভ কৰিলে আফগানিস্তানৰ ক্ৰিকেট টীমটোৱে আৰু যিটো ব্ৰঞ্জৰ পদক বাংলাদেশে সেই খেলখনত পৰাস্ত কৰিলে পাকিস্তানক, অতিকৈ আচৰিত কথা যে পাকিস্তানে এইবাৰ আগবাঢ়িব নোৱাৰিলে, এইবাৰ ফৰ্থ প্লেছতে তেওঁলোক থাকিবলগীয়া হ'ল। এছিয়া কাপ যিটো মেইন এছিয়া কাপ হৈছিলে সেইটোতো তেওঁলোকে ফৰ্থ প্লেছত আছিলে, এইটোতো ফৰ্থ প্লেছত আছে। গতিকে পাকিস্তান টীমটো যিকোনো ফালে বৰ্তমান সময়ত ফৰ্থ প্লেছৰ থকা যিটো নিয়ম সেইটো চলি আছে। আৰু ভাৰতৰ কথা ক'বলৈ গ'লে ভাৰতে এছিয়া কাপ জিকিছিলে আৰু আমি যদি ক'বলৈ যাওঁ এইবাৰ এছিয়ান গেমছত 2টা পদক লাভ কৰিছে, দুইটা শাখাৰ গ'ল্ড ভাৰতে লাভ কৰিছে। যিটো মহিলা শাখা আছিলে তাত আপোনালোকে দেখিছিলে যে মহিলাৰ টীমটোৱে গ'ল্ড মেডেল পাইছিলে, ঠিক সেইদৰে আমি যদি ক'বলৈ যাওঁ এতিয়া পুৰুষৰ টীমটোৱেও গ'ল্ড মেডেল পাবলৈ সক্ষম হ'ল। গতিকে নিশ্চিতভাৱে ভাৰতীয় ক্ৰিকেটৰ এছিয়াত যিটো স্থিতি সেইটো 1 নম্বৰৰ স্থিতি বৰ্তমান সময়ত হৈ আছে বুলি ক'ব লাগিব, যিকোনো লেভেলতে নহওক কিয়। অৱশ্যে যিটো ইমাৰ্জিং এছিয়া কাপ সেইটো হাৰিছিলে পাকিস্তানৰ লগত, পাকিস্তানৰতো ইমাৰ্জিঙৰ কোনো বাৰু সেইটো অৰ্থ বুজি নাপালে, বুঢ়া প্লেয়াৰ পঠিয়াই পেলাই জিকিছিলে সেইটো পাছৰ কথা। কিন্তু এইবাৰ বুঢ়া প্লেয়াৰো পঠিয়াব নোৱাৰিলে কাৰণ বুঢ়া প্লেয়াৰসকল আপোনালোকে জানে যে ব্যস্ত আছে বিশ্বকাপত। গতিকে বিশ্বকাপলৈ পঠোৱাৰ কাৰণে তেওঁলোকে এইবাৰহে সৰু ল'ৰাৰ টীম পঠিয়াবলগীয়া অৱস্থাৰ সৃষ্টি হ'ল বাধ্যত পৰি, নতুবা তেওঁলোকে বাবৰ আজমহঁতকে পঠিয়াই দিলেহেঁতেন যদি বিশ্বকাপটো নাথাকিলেহেঁতেন। বাকী যি কি নহওক এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ, ভাল কথা মুঠতে। কিন্তু বৰ্তমান সময়ত বিশ্বকাপটো মেইন, এছিয়া কাপটো বাৰু গ'ল্ড মেডেল জিকিলে সেইটো পাছৰ কথা, বিশ্বকাপটো বৰ্তমান সময়ত মেইন। প্ৰথমতে অষ্ট্ৰেলিয়াৰ লগত খেল আছে, দেন আফগানিস্তানৰ লগত, দেন পাকিস্তানৰ লগত। গতিকে সেইবিলাকৰ কাৰণে আমি অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছোঁ। মাজতো বেছি সময় নাই, ভাৰতৰ খেলসমূহ আৰম্ভ হ'বই, লাহে লাহে গৈ থাকিব আৰু আমি এনেদৰে ভিডিঅ' আপোনালোকক প্ৰভাইড কৰি থাকিম। তেতিয়ালৈকে এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। ভাল লাগিলে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব, যাতে সোনকালে 50,000 ছাবস্ক্ৰাইবাৰ হ'ব পাৰে। আপোনালোকে মানুহক ছাবস্ক্ৰাইব কৰাই দিব যিসকলে ক্ৰিকেটৰ কথা আলোচনা কৰে তেওঁলোকলৈ শ্বেয়াৰ কৰি দিব। ধন্যবাদ।